নমস্কাৰ চাৰ বৈদেউসকল এনে ষ্টাডি পইণ্টলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজি পুনৰ আমাৰ চৰকাৰী কৰ্মচাৰীসকলৰ বাবে এটা অত্যন্ত ভাল খবৰ লৈ আহিছোঁসকল কেন্দ্ৰীয় চৰকাৰে ইতিমধ্যে তেওঁলোকৰ চৰকাৰী কৰ্মচাৰীসকলৰ বাবে চাৰি শতাংশ ডি আই বৃদ্ধি কৰিছে আৰু কেন্দ্ৰীয় চৰকাৰৰ এই ঘোষণাৰ পিছতেই ভাৰতৰ কেইবাখনো ৰাজ্যৰ ৰাজ্য চৰকাৰে তেওঁলোকৰ চৰকাৰী কৰ্মচাৰীসকলৰ বাবে ডি আই বৃদ্ধিৰ কথা ঘোষণা কৰিছে গতিকে চাৰ্ভেদ বলক আমি এই ভিডিঅ'ৰ জৰিয়তে সম্পূৰ্ণ বিষয়খিনি ভালদৰে জানিলোঁ ভাৰতৰ কোনকেইখন ৰাজ্যৰ ৰাজ্য চৰকাৰে তেওঁলোকৰ চৰকাৰী কৰ্মচাৰীসকলৰ বাবে এই বৰ্ধিত হাৰৰ দিয়ে কথা ঘোষণা কৰিছে বাধুসকল আমাৰ চৰকাৰী কৰ্মচাৰীসকলৰ আজিৰ এই ভাল খবৰটো দিছে নিউজ এইটিন অসমে প্ৰথমতে কৈছে এইখন ৰাজ্যত চৰকাৰী কৰ্মচাৰীসকলৰ বাবে ভাল খবৰ ডিয়ে ইমান শতাংশ বৃদ্ধি হৈছে তাৰপিছত আছে কৰ্ণাটকৰ মুখ্যমন্ত্ৰী বাসবৰাজ বোম্বাই শুক্ৰবাৰে ৰাজ্য চৰকাৰৰ কৰ্মচাৰীসকলৰ বাবে ডিয়ে তিনি দশমিক পয়সত্তৰ শতাংশ বৃদ্ধিৰ অনুমোদন জনাইছে বৰ্তমান কৰ্ণাটক চৰকাৰী কৰ্মচাৰীসকলে তেওঁলোকৰ মৌলিক দৰমহাৰ সাতাইছ দশমিক পঁচিশ শতাংশ ডি এ লাভ কৰে যি একত্ৰিশ শতাংশলৈ বৃদ্ধি হৈছে ডিয়ে বৃদ্ধিৰ ফলত ৰাজকোষত এক হাজাৰ দুশ বিৰাশী দশমিক বাসত্তৰ কোটি টকা ব্যয়াৰপিছত আছে মুখ্যমন্ত্ৰী বাজবৰাজ বোম্বাই দুহেজাৰ বাইছ চনৰ এক জুলাইৰ পৰা কাৰ্যকৰী হোৱাকৈ চৰকাৰী কৰ্মচাৰী আৰু অৱসৰপ্ৰাপ্ত কৰ্মচাৰীসকলৰ দিয়ে তিনি দশমিক পয়সত্তৰ শতাংশ বৃদ্ধি কৰাৰ প্ৰস্তাৱত অনুমোদন জনাইছে মুখ্যমন্ত্ৰীৰ কাৰ্যালয়ে টুইটযোগে এই কথা প্ৰকাশ কৰিছে ইয়াৰ বাবে ৰাজ্যৰ কোষাগাৰত এক হাজাৰ দুশ বিৰাশী দশমিক বাসত্তৰ কোটি টকা ব্যয় হব শেহতীয়াকৈ কেন্দ্ৰীয় চৰকাৰে তেওঁলোকৰ কৰ্মচাৰীসকলৰ দিয়ে শতাংশ বৃদ্ধি কৰিছে আজিৰ এই খবৰটো আমাৰ চৰকাৰী কৰ্মচাৰীসকলৰ বাবে এটা বহুত ভাল খবৰে হয় কাৰণ আমাৰ কেন্দ্ৰীয় চৰকাৰে ইতিমধ্যে তেওঁলোকৰ চৰকাৰী কৰ্মচাৰীসকলক চাৰি শতাংশ দিয়ে বৃদ্ধি কৰিছে অৰ্থাৎ কেন্দ্ৰীয় চৰকাৰৰ কৰ্মচাৰীসকলে বৰ্তমান আঠত্রিশ শতাংশ হারত ডি লাভ করে আছে আর কেন্দ্রীয় সরকারে তোলক সরকারি কর্মচারী সকলের ডি এর বৃদ্ধির কথা ঘোষণা করার পিছতেই আমার ভারতের ৰাজ্য রাজ্য সরকার তোলকারী কর্মচারী সকলের ডি এ ঘোষণা করেছে উড়িষ্যা মধ্যপ্রদেশ কর্ণাটক আদি রাজ্য সমূহে ইতিমধ্যে তোলক সরকারি কর্মচারী সকলের ডিএ ঘোষণা করেছে আশা করছো আমার সরকারও অতি শীঘ্রই আমার রাজ্য সরকারি কর্মচারী সকলের এই দিয়ে ঘোষণা করব অক্টোবৰ মাহৰ শেষৰ ফালে আমি বৰ্ধিতাহাৰত দিয়ে লাভ কৰিম বুলি আশা কৰিব পাৰোঁ কাৰণ আমাৰ অসম চৰকাৰ বৰ্তমান বহুত সক্ৰিয় চৰকাৰ গতিকে অতি শীঘ্ৰেই আমাৰ চৰকাৰী কৰ্মচাৰীসকলৰ চাৰি শতাংশ বৰ্ধিতাহাৰত দিয়ে আমি অক্টোবৰ মাহৰ শেষৰ ফালে পাম বুলি আশা কৰিব পাৰোঁ গতিকে চাৰ্ভিসকল আপোনালোকে ভিডিঅ'টো চাই কেনেকুৱা পাইছে অনুগ্ৰহ কৰি কমেণ্ট কৰি জনাই দিব যদি ভিডিওটি চাই ভাল পাইছে বা এটা কথা জানিব পাৰিছে তেনহলে অনুগ্রহ করে ভিডিওটি লাইক শেয়ার কমেন্ট করে দিনত আমাক আমার প্রেরণা যোগাব আর যখন সার্ভেদ আমার এই চ্যানেলটু নতুন পরবর্তী সময় আপনাদের সরকারি চাকরের বিভিন্ন খবর সম্পূর্ণ সম্পূর্ণ শুদ্ধযোদ্ধার উপর পুনপ্রথমে বাবে আমার চ্যানেলটা সাবস্ক্রাইব করে অন বেল লব গতি আপনার ভালে থাকক কুশলে থাকক তাৰে কামনা করে আজির ভিডিওটি সমাপ্ত করল ধন্যবাদ